চক ইয়াৰে এজন অধ্যাপক নামটো আপ্তাবিজু রহমান তেও বহুদিনৰ পৰা আমাৰ বুকাহাটত যি সকল চন্দ্ৰনাথ বেজবৰুৱা কলেজত পঢ়ি আছে তেওঁলোকৰ প্ৰায় অভিযোগটো শুনিব পাওঁ কিন্তু এজনী ছোৱালীয়ে এবাৰ সাহস কৰি তেওঁ এই অন্যায়ৰ বিৰুদ্ধে মাত মাতিছে গতিকে আমি তেওঁক সহযোগ কৰি আজি আহিছিলোঁ চন্দ্ৰনাথ বেজবৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা এটা প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ তাত আমি গম পালোঁ যে কলেজ কৰ্তৃপক্ষই ছাত্ৰ ছাত্ৰীক ভাবুকি দি ভয় ভাবুকি দি পেলাই তেওঁলোকে অন্যায়টো গাপ দিব বিচাৰিছে বিষয়টো গাপ দিব পাৰিছে এইটো হাস্যকৰ বিষয় আমি অনাগত দিনত এই কলেজ কৰ্তৃপক্ষক আমি এই বিষয়টো আমি নজৰ ৰাখিম তেওঁলোকে কি কৰে আমাক আজি আশ্বাস দিছে যে আমি অনাগত দিনত ইয়াত ব্যৱস্থা ল'ম কি ব্যৱস্থা লৈ আমি এই বিষয়টোত আমি নজৰ ৰাখিম বুলি আমি আজি এই সংবাদ মাধ্যমৰ জৰিয়তে ক'লোঁ হয় আমি আজি তেওঁলোকৰ গাৰ্জেন আহি আছে গাৰ্জেনৰ লগত আলোচনা কৰি আমি সিদ্ধান্ত ল'ম হয় ছাত্ৰ পৰিষদৰ কেইজনমান সদস্য আজি মহাবিদ্যালয়ৰ গেটৰ সন্মুখলৈ আহিছিলে তেওঁলোকে ধৰ্ণা দিছে প্ৰথমতে মই তেওঁলোকৰ ওচৰলৈ ওলাই গৈছিলোঁ আৰু তেওঁলোকক আলোচনাৰ বাবে আহ্বান জনাইছিলোঁ এতিয়া কথা হ'ল কালি ৰাতিপুৱা 9:15 বজাত ছাত্ৰী এগৰাকীয়ে তেওঁৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ মানসিক নিৰ্যাতনৰ অভিযোগ এটা আমাৰ ওচৰলৈ আনিছিলে হোৱাটছএপত মেছেজ দিয়া বুলি কৈছিলে আৰু লগত দুখন গাঁঠি দিছিলে মেছেজৰ আমি সেইখিনি 9:15 বজাত দিছিলে আমি 9:30 বজাতে আমি যিখন আমাৰ ছেক্সুৱেল হাৰাছমেণ্ট কমিটি থাকে কমিটিখন আহ্বান কৰিছিলোঁ আমি তাত বিভিন্ন বিষয়ে আমি আলোচনা কৰিছিলোঁ গোটেই কথাখিনি পুংখানুপুংখভাৱে চাইছিলোঁ আৰু কিন্তু সেই সময়তে ছাত্ৰ ছাত্ৰীখিনিও কিন্তু ওলাই আহিলে প্ৰতিবাদত তেওঁৰ সমৰ্থনত আৰু যিখন অভিযোগ পত্ৰ দিছিলে তাত 18জন ছাত্ৰ ছাত্ৰীয়ে চহী কৰিছিলে কিন্তু তাৰপিছত কিন্তু সৰহসংখ্যক ছাত্ৰ ছাত্ৰী প্ৰতিবাদৰ কাৰণে ওলাই আহিলে আমি তেতিয়া ছাত্ৰীগৰাকীৰ একেবাৰে নিকটত যিজন লোকেল গাৰ্জেন আছে ককাক আইতাক আমি ককাক আইতাকক আমি মহাবিদ্যালয়লৈ মাতি আনিছিলোঁ মাতি আনি আমি পৰিস্থিতিটো বুজাই কৈছিলোঁ কিন্তু ছাত্ৰীগৰাকীয়ে যিটো হোৱাটছএপত মেছেজ দিয়া বুলি কৈছিলে সেই মেছেজসমূহ নিজৰ ফোনৰ পৰা ডিলিট কৰি পেলাইছিলে আৰু আমাক যিখন গাঁঠি দিয়া হৈছিলে লগত সেইখনত আফতাবিজুৰ ৰহমান বা তেওঁৰ ফটো আছিলে কিন্তু তেওঁৰ মোবাইল নাম্বাৰ সেইটোৰ পৰা দিছিলে বুলি আমি কোনো প্ৰুফ পোৱা নাছিলোঁ আৰু যিটো আমাক মেছেজ গাঁঠি দিয়া হৈছিলে তাত ছাত্ৰীগৰাকীৰ নাম সন্নিৱিষ্ট নাছিলে গতিকে সেইগৰাকী ছাত্ৰীলৈ যে মেছেজটো দিছিলে তেনেকুৱা কোনো আমি প্ৰমাণ তৎকালীনভাৱে আমি উদ্ধাৰ কৰিব নোৱাৰিলোঁ কিন্তু কথা হ'ল আমি তথাপি আমি বিষয়টো আমি আলোচনা কৰি আছোঁ যিহেতু কিছু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে তেখেতৰ বিৰুদ্ধে আমাক গোচৰ দিছে আমি অনুশাসনমূলক ব্যৱস্থা ল'ম বুলি আমি নিশ্চিতকৈ থিৰাং কৰি থৈছোঁ কিন্তু আমাৰ লোকেল গাৰ্জেনগৰাকীয়ে ছাত্ৰীগৰাকীৰ আমাক কৈছিলে যে তেওঁৰ ইমিডিয়েট গাৰ্জেন মাক দেউতাক সেইদিনাখনে কালি আহিব পৰা অৱস্থাত নাছিলে আজি মহাবিদ্যালয়লৈ আমি নিমন্ত্ৰণ জনাইছোঁ আমি তেওঁলোকৰ লগতো আমি কথাটো আলোচনা কৰিম আৰু যিহেতু শিক্ষকজনৰ ওপৰত এটা অভিযোগ আহিছে আমি অভিযোগটো আহিলেই যিহেতু এটা শাস্তিমূলক ব্যৱস্থা ল'বই লাগিব গতিকে আমি আজিৰ ভিতৰত এটা সিদ্ধান্ত ল'ম শিক্ষকজনক আমি কেনেধৰণৰ অনুশাসনমূলক শাস্তি প্ৰদান কৰিব পাৰি সেই বিষয়ে আমি আলোচনা কৰিম আৰু অনুশাসন কমিটিয়েহে সেই শাস্তিৰটো ঠিক কৰিব কি শাস্তি দিয়া হয় কিন্তু তেওঁক যে শাস্তি দিয়া হ'ব আজিৰ ভিতৰত সেইটো এটা নিশ্চিত কথা কাৰণ তেওঁ দুখ কৰাটো হয় মানে দুখ কৰাটো প্ৰমাণ হোৱা নাই কিন্তু তেওঁৰ বিৰুদ্ধে যিহেতু অভিযোগ আহিছে গতিকে অভিযোগখিনি আমি গ্ৰহণ কৰিছোঁ আমি গুৰুত্ব সহকাৰে লৈছোঁ আৰু শিক্ষকজনক আমি নিশ্চিতকৈ ফলত জন্ম হৈছে আপুনি কৈছে আপোনাৰ ত্যাগ আছে আমি মানি লৈছোঁ আমি তেওঁ সন্মান হৈছে শিক্ষা দীক্ষা দিয়াৰ লগে লগে তেওঁ ব্যক্তিগত কোনোবা ছাত্ৰীক অকালীন মন্তব্য দিবলৈ ইয়াতো শিক্ষা দিছে নেকি যিজন এজনী নগাঁৱৰ পৰা
ছোৱালী পঢ়িবলৈ আহিছে, তেওঁক যদি অধ্যাপকে ছচিয়েল মিডিয়াত গোটেই অসমত বিয়পি পৰাৰ পাছত আপোনালোকক কিয় লাগে? এই যোগাযোগ পেজবোৰত আনিলত আজিলৈকে আমি ইয়াত সোমাব লগা হোৱা নাই, আমি ইয়াত হোৱা নাই। এখন যি গৌৰৱ চন্দ্ৰনাথ বেজবৰুৱা আমাৰ সকলোৰে প্ৰকাশ কৰি গৌৰৱ গৌৰৱ। মই নিজে আছোঁ নেতা, মই নিজে আছোঁ ছাত্ৰ সংঘৰ মই প্ৰকাশিত উপদেষ্টা আছিলোঁ, মই ইউনিভাৰ্চিটিৰ নেতা আছিলোঁ, মই ছাত্ৰৰ কথা মই ভালকৈ জানো। তোমালোকে কালি 10টা বজাত রক্ষণাবেক্ষণ দি আছে কলেজ কর্তৃপক্ষ, এই দুর্ভাগ্যজনক দুর্ভাগ্যজনক। নীতি নিয়ম থাকার পাছত কিয় এনেকে এজনে আজি উপর এখন এজাহার দাখিল করি, আপনাদের দুর্ভাগ্যজনক। স্যার যদি একটু ভুল করা কি অবস্থা ইয়াতে হবো, মাতি দিয়ে একটু ভুল করা নাই।